ঘৰখনে তিৰংগা কাৰ্যসূচীৰ অংশস্বৰূপে মৰিগাঁৱত গাঁৱে ভূঞে তিৰংগা বিতৰণ আৰু বৃক্ষৰোপণ কাৰ্যসূচী 800 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি চিকিৎসক ডক্টৰ ৰঞ্জিত কুমাৰ নাথৰ প্ৰচেষ্টাত জিলাখনৰ বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰী আৰু ৰাইজৰ মাজত প্ৰায় 50,000ৰো অধিক তিৰংগা পতাকা বিতৰণ কৰি ছাত্ৰ ছাত্ৰীৰ মাজত জাতীয় পতাকা সন্দৰ্ভত সজাগতা সৃষ্টি কৰাৰ প্ৰয়াস কৰিলে আনহাতে চেলুক তিৰংগাৰ মৰিগাঁও জিলা সমিতিৰ সভাপতি মহেশ কুমাৰ দাসৰ উপস্থিতিত জিলাখনৰ বহু শিক্ষানুষ্ঠান ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠানত প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰাৰ উদ্দেশ্যে প্ৰায় 500 গছপুলি ৰোপণ কৰিলে দেশৰ শৌৰ্য বীৰ্য আৰু স্বাভিমানৰ প্ৰতীক জাতীয় পতাকাত শ্ৰদ্ধা আৰু সন্মান প্ৰদৰ্শন কৰিবলৈ যাতে সৰুৰে পৰা শিকাৰ উপৰিও দেশৰ বীৰগতিপ্ৰাপ্ত জোৱানসকলক শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে সীমান্তত অত্যন্ত প্ৰহৰী হৈ থকা বীৰ জোৱানসকলক সাহস আৰু প্ৰেৰণা জনোৱাৰ উদ্দেশ্যে এই অভিযান আৰম্ভ কৰে বুলি জানিব দিয়ে মৰিগাঁৱৰ পৰা মহেশ কুমাৰ দাসৰ প্ৰতিবেদন আপোনালোকলৈ আগবঢ়াইছোঁ আমি এই তিৰংগা বিতৰণৰ কাৰ্যসূচী অব্যাহত ৰাখিছোঁ বৃক্ষৰোপণো হৈছে তিৰংগাটো যথেষ্ট সংখ্যক আমি মানুহৰ উৎসাহ উদ্দীপনা দেখি তিৰংগা আনি আছোঁ আৰু ৰাইজক ডিষ্ট্ৰিবিউচন কৰি আছোঁ সজাগতা এই যে তিৰংগাখন আমি যে শ্ৰেষ্ঠ ভাৰতৰ আমি নাগৰিক আমি যে মানে বিকশিত ভাৰতৰ নাগৰিক সকলোৱে যে এতিয়া আমি নিজকে শ্ৰেষ্ঠ অনুভৱ কৰিবলৈ পাৰিছে বা আমি যাতে দেশখনক উন্নতিৰ শিখৰত নিবলৈ সকলোৰে যোগদান অনস্বীকাৰ্য এয়া হৈছে তিৰংগাৰ বাৰ্তা তিৰংগাই আমাৰ পৰিচয় তিৰংগা যিয়ে সুৰক্ষিত কৰি ৰাখিছে এয়া আমাৰো দায়িত্ব আছে আৰু এই চেগতে আমাৰ দেশৰ এই যে সৈন্যসকলক আমি শ্ৰদ্ধা জনাইছোঁ পুনৰবাৰ যিটো সদায় কৰিবলগীয়া কথা গতিকে তেখেতলোকে আমাৰ দেশখন সুৰক্ষিত কৰি ৰাখিছে আৰু আমি ইতিমধ্যেই নিয়েৰ এবাউট 68,000 মান এই তিৰংগা বিতৰণ কৰিছোঁ কিমানখিনি আমি এই দায়িত্ব পালন কৰিব পাৰিছোঁ নাজানো কিন্তু এটা মন আছে যে আহিছোঁ কিবা এটা কৰিবলৈ গতিকে নিজৰ ক্ষেত্ৰখনত থাকিও যদি আমি এনেকৈ সমাজৰ কাৰণে কিবাকিবি কণ্ট্ৰিবিউচন কৰিব পাৰোঁ ভাবোঁ যে নিজৰ জীৱনটো অলপ ধন্য হ'ব বা আমি ইয়াৰ জৰিয়তে সুখ শান্তি সমৃদ্ধি আমি আমাৰ দেশলৈ নিজৰো কঢ়িয়াই আনিব পাৰিম